অসমর সংরক্ষিত বনাঞ্চলত পুনৰ নগা দুৰ্বৃত্তৰ সন্ত্ৰাস নাগা জংকা দিছৈ ভেলি সংরক্ষিত বনাঞ্চলত নগাৰ অগ্নিসংযোগ মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত এই ঘটনা জুই জাহ গল কেবাশ বিঘা ভূমিৰ বনাঞ্চল সীমান্তৰ আউচেনডেন বস্তিৰ পৰা নগাই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে ঘটনাস্থলীত উপস্থিত অসম আৰক্ষী আৰু অসমৰ দিছৈ ভেলি সংরক্ষিত বনাঞ্চলত পুনৰ নগা দুৰ্বৃত্তৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে টিভি স্ক্ৰীণত আমি পূৰ্বেও দেখুৱাইছো কেনে ধৰণে ডাউ ডাউকৈ জ্বলিছিল একুৰা জুই আৰু এই মুহূৰ্তত দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে ডাউ ডাউকৈ জ্বলিছে একুৰা জুই আৰু মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত এই অঘটন সংঘটিত হৈছে ঘটনাস্থলীত পলমকৈ হলেও উপস্থিত হৈছে অসম আৰক্ষী আপুনি নিজে চাইছে কেনেকুৱা পাছফালে জুই জ্বলি আছে আজি কিছুদিন আগত আমাৰ ওচৰতে নগাই মিল স্থাপন কৰিছে মিলটো উচ্ছেদ কৰাৰ কথা আছিলে হ'ল নে নাই এতিয়া বৰ্তমান আমি নাজানো কিন্তু এতিয়া চাইছোঁ আমাৰ বাগানৰ কাষত প্ৰায় 100 মিটাৰ ভিতৰত নগাই জুই লগাইছে এনেকুৱা কোন জেগা এইটো এইটো আমাৰ নাগাজাংগা ট্ৰেষ্টেড কাষতে পৰে এইটো যোন জেগাত জুই লাগি আছে এইটো অসমৰ সংৰক্ষিত বনাঞ্চল নেকি এখন এইটো দিছৈ ভেলি বনাঞ্চল হয় আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।